Hi, good morning, Apolline. Morning, Uttam. Ordinary মজা না মানে বিলে সপোনত দেখিলো লিট্টি চোখা খোৱা Litti Chokha? অ এইটো কি বস্তু? এইটো মানে কি আটাৰ পৰা বনাই এটা তাত কেকি মিঠুমাই আৰু বস্তু যেহেতু মোৰ তাত লাগে কি জান নাই তাত লাগে তোমাৰ হেৰি চট্টু কিন্তু চট্টু নাই তো মই সত্তু মানে হেৰি নহয় জানো তোমাৰ এই বুটৰ পাউডাৰটো তাৰ পৰা মই কিন্তু তাৰ মানে যিটো অপচনেল কিবা এটা কৰি পেলাই নিজে যোগাৰ এইটো বেচনৰ পৰা কৰিছোঁ আৰু ৰোষ্ট কৰিবলৈ হ'লে মই আলুখিনিও ৰোষ্ট কৰিব লাগিব চোখা মানে কি লিট্টি চোখা মানে কি পিটিকা ন পিটিকা থাকে চব বস্তু পিটিকে আলু পিটিকিব লাগিব বেঙেনা পিটিকিছোঁ বিলাহী জলকীয়া বেঙেনা পোৰা তাৰপিছত আলুটো বইল কৰি লৈছোঁ যিহেতু মোৰ পুৰিবলৈ যোগাৰ নাই মই ইয়াক টাৱাত ৰোষ্ট কৰিছোঁ আৰু আটা মই মঠি দিছোঁ আৰু মঠিব লাগিব ভালকৈ তাৰপিছত এতিয়া মই আৰু ইয়াত এইটো বস্তু ইয়াতে চব কুছ আছে ইয়াতে মছলা চছলা চব সোমোৱাম ৰাতি অকণমান দেখিলোঁ ন ইমান খাব লাগিছে যিহেতু আমি ক'তো ওলাই যোৱা নাই মোৰ ক'ৰবাত যাব ব'লা মোৰ ভৰি বিষটোৰ কাৰণে মানে ক'তো ওলাই যাব পৰা নাই মোৰ মানে মনটো বহুত পূজা চোৱা নহ'ল এনেকুৱা জেগাত নাযাওঁ য'ত খোজকাঢ়িব লাগিব পূজা চোৱা নহ'ল পূজা একদম চোৱা নহ'ল মোৰ ইমান বেয়া লাগিছেগে চবেই চাইছে পূজা উত্তম ফুকনেও চাইছে পূজা নাই মই পূজা নাই চোৱা দেই পূজা মই ভিৰ ভাৰত ভাল নাপাওঁ তুমি জানাই যিয়ে নহওক ওলাইতো গৈছিলা ওলাই গৈছিলোঁ মই পাৰ্টি কৰিছিলোঁ মোৰ ফ্ৰেণ্ডছখিনিৰ লগত আৰু আমাৰ পোৱালীকেইটা শুয়ে আছে ন আজি ৰাতিপুৱালৈকে কিবা ফুটবল মেটচ চালে চাই এতিয়ালৈকে শুয়ে আছে সিহঁতক উঠাব লাগিব ক'ৰবাত যাওঁ নেকি ওলাই পেলাই পিঁয়াজটো একদম সৰু সৰুকৈ কাটিব লাগিব আলুটো মানে ৰোষ্ট কৰিব লাগে ন এতিয়া বেছি মানে সোৱাদ হয় আগতে বইল কৰি ল'লা বইল কৰি ল'লোঁ হাফ বইল অ'কে কি পিঁয়াজ আৰু নহৰু গোটেইখিনি সৰুকৈ কাটি কৰিব নৰসিংহৰ পাত জলকীয়া অলপ ফ্লেভাৰটোৰ কাৰণে লৈছোঁ অলপ এতিয়া যেনেকৈ আমি আলু পৰঠা বনাওঁ যে মই কিন্তু তোমাৰ কনচেপ্টটো এতিয়ালৈকে একো বুজি পোৱা নাই কি কৰিবলৈ লৈছা কি নাম কৈছিলা লিট্টি চোখা লিট্টি চোখা লিট্টি চোখা মানে এইটো আটাটো লৈ পেলাই কি কৰিবা দেখাব লাগিব নেকি নহয় দেখাব নালাগে বাৰু কৰি থাকা মই যেতিয়া এইটো যেনেকৈ আমি আলু পৰঠা বনাওঁ নাই আলু পৰঠাটো আমি বেলোঁ কিন্তু এইটো নেবেলাকৈ বনাব লাগিব আমি কেতিয়াবা নিজৰ খানা খাই কেতিয়াবা আমনি লাগে ন সদায় একেটা কিমান খাই দিম কিন্তু আনৰ ডিছবিলাকো ট্ৰাই কৰি চাব লাগে কি কোৱা কেঁচা কেঁচাই খাওঁ এনেকৈ ডাইৰেক্ট খাওঁ তোমাৰ চব বাকলি দিয়ে দেখি পেলাই এতিয়া খাওঁ লাগিছে বাকলিটো গুচাই ধুনীয়া ৰ'ষ্ট হৈ গ'ল ন দেখি খাওঁ লাগিছে ধুনীয়া লাগিছে বিলাহীটো জুইত পুৰিলে বেছি সোৱাদ হয় জানা এতিয়া নিমখ কোনটো দিম পিংক সল্ট দিম নে পিংক সল্ট দিয়ে इसको पोटैटो को এইটো তুমি এটা বেসন ললা বেসনটো মই ৰোষ্ট কৰিলোঁ আচ্ছা বেসনটো ৰোষ্ট কৰি ললা ন অলপ ৰোষ্ট কৰিলোঁ তাৰপাছত জলকীয়া দিছোঁ নহৰু দিছোঁ পিঁয়াজ দিছোঁ তাৰপিছত নহৰুটো একদম সৰুকৈ মিহি চপ কৰি দিছোঁ তাৰপিছত ইয়াত এতিয়া মই নৰসিংহ পাতটো দিম এইটো কি দিবলৈ লৈছা এইটো এটা আচাৰে হয় এইটো বীজ জলকীয়া আচাৰ বীজ জলকীয়া আচাৰ দি দিছা ইয়াত নহৰু আছে দেই মোৰ এইটোত একদম পুৰা নৰ্মেল আৰু খুব খাট্টা মিঠা এইটো দিম এইটো বেছি দিব নোৱাৰি এইটো বেছি দিব নোৱাৰি এইটো কোনে বনোৱা এপলিনে বনোৱা বটলটো বেলেগ তোমাৰ বীজ জলকীয়া আচাৰটো কিন্তু টেৰিফিক হৈছিলে দেই আকৌ বনাবাচোন মই বীজ জলকীয়া বিচাৰিছোঁ পিছে পোৱা নাই বজাৰত ধনিয়া অকণমান দিম অকণমান জিৰা অকণমান দিম অলপ গৰম মছলা অকণমান দিম বেছি নহয় আৰু অলপ জানা মিঠাতেল দি সেইটো মই এনেই চাবলৈ হাতেৰে হেৰি কৰিলে হ'ল হাতেৰে কৰা নহয় বীজ জলকীয়া দিয়া আছে নহয়তো হাত পৰিব ইয়াত নিমখ দিম নিমখটো মই অকণমান দিয়া আছিলে হেৰিটো অলপ দিম
বেছি হ'লেও ভাল নালাগিব ন তাৰপাছত হিঙো দিব পাৰি কিন্তু আজৱাইন দিছোঁ মানে এইটো হেভি হয়তো বস্তুটো ডাইজেশ্যনৰ কাৰণে হিং নহ'লে আজৱাইন এইটো অলপ গুড়ি কৰি उसके बाद मस्टर्ड ऑयल मॉर्निंग गुड मॉर्निंग उठिलो इसको अभी और क्या देना बाकी है मिर्च दे दिया मैंने इसको अभी हाथे কৰিছো অলৰেডি উপায় নাই হাতেৰে কৰি ড্ৰাই হৈ বস্তুটো ড্ৰাই হ'ব লাগে একদম ড্ৰাই হৈ যায় নিচিনা লাগে ন গোটাটো ভাল লাগিছে নাই ভাল লাগিছে কিবা চানা ওলাই চানা বনাবলগীয়া কৰা নিচিনা লাগিছে মঠাটো মেইন জানা মঠাটো যদি ভাল হয় তাৰ সবচে বঢ়িয়া মইতো এতিয়ালৈকে এণ্ড প্ৰডাক্টটো মই ইমাজিনে কৰিব পৰা নাই যে এই প্ৰডাক্টটো কি হ'বগে আমি কি কৰিব লৈছা মই একো বুজি পোৱা নাই और ये मसाला ना यहाँ पे रखेंगे আচ্ছা মিক্সাৰখিনি ইয়াত ভৰাবা এতিয়া তুমি বাটি নিচিনা বনাব লাগিব ভৰাই পেলাই বেলিবা বাটি মানে কি এইটো মানে জাষ্ট লাইক কচুৰি দাল বাটি যে গম পালো কচুৰি বুলি কোৱা কচুৰি হয় কিন্তু বাট এইটো মই হেৰি নকৰোঁ তেলত নবনাওঁ জাষ্ট ৰ'ষ্টহে হ'ব এইটো চব ৰ'ষ্ট মানে আজি থিম ৰ'ষ্ট হ'ব আজি থিমটো চব বস্তুৱে গোটেইখিনি বস্তুৱে ৰ'ষ্ট কৰিছে Okay. এনেকুৱা যেতিয়া হৈ যায় এই বস্তুটো কৰক হ'ব লাগিব পিছত এই যে এইটো যে হেৰি হৈ যাব ডাইলগ এইটো তেলতে ডিপ কৰি পেলাই চাৰ্ভ কৰে ঘি দি তুমি ফ্ৰাই নকৰা জাষ্ট ঘি লগাই পেলাই মানে তাৰপিছত চাৰ্ভ কৰিবা ন তুমি তাৱাত দিয়াটো গেছটো চিম কৰি একদম কমাই ৰাখিব লাগিব ন ইয়াত বহাই দিলেও তোমাৰ পৰি যাব এফালে এইটো লিট্টি চোখাৰ পাহাৰ ধুনীয়া লাগিছে কিন্তু দেখি দেই मैं फर्स्ट टाइम मैंने फर्स्ट टाइम ही सक्सेस होला है अच्छा तुम रोटी भी बना रही हो तो मैं नहाने के लिए चला गया था इन बिटवीन ब्रेकफास्ट रेडी वाओ किती बोलले सा बीज लो क्या ओ एतो मैं बीज लो क्या उलिया सा बोले वैसे तो तेतली तो इसको पहले खोलो खुली पिलाई दिया আলু পিটিকা ল'ম আলু পিটিকা লৈ পেলাই এনেকৈ মানে এইটো দৈটো ডুবাই খাব পাৰি আৰু আলু পিটিকা লৈ वाव क्या बात है बोली सुपर मजा লাগিছে আমি বহুত ফার্স্ট খাইছো মাইনা কেনেকুৱা লাগিছে সিমৰন বহুত ভাল লাগিছে আজি ৰাতিপুৱাৰ পৰা মাম্মীয়ে কৈ আছে শুই উঠা পাই মানে সপোনত দেখিলে লিট্টি চৌকা খাব বুলি মই ভাবিছো কেনেকৈ বনাব আজিলৈকেতো বনাইছো নাই আজিলৈকে বনাই পোৱা নাই মই বনোৱাটো বাদে দিয়া মই নামে শুনা নাই ঘৰত কেতিয়াও মই শুনিছো কিন্তু মই আজিলৈকে খাই পোৱা নাছিলো এতিয়া বনাই ৰেডি আমি খায়ো শেষ একদম টেৰিফিক হৈছে কিন্তু বহুত টেষ্টি লাগে